এক গভীর প্রেম, এটা হাতি আর এজনী মাখির প্রেম। মাখি মানে গম পাইছে না, উড়ি যে ফুড়ে যে, ইয়েস। হাতি এটা আর মাখি এজনীর মাজত প্রেম হল। সিহঁতর মাজৰ সেই প্রেম বহুত দূরলে আগবাহিল, দুইটাই কুচু মুচু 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 হল বহুত। হ্যালো মিস্টার রাজা, মই আজি বহুত সুখী। এইটো কারণে নহয় কি তোমার প্রাইভেট ফটোজ ভাইরাল হয়েছে, এইটো কারণে যে অসমীয়া মানুষে অতি ধুনিয়াকে বুঝে উঠিছে তোমার আসল স্বরূপটো। তুমি যেতিয়া এতিয়া যেতিয়া তোমার প্রাইভেট ফটোজখিনি ভাইরাল হয়ে আছে, তুমি গৈ পেলাই পেলাগে পুলিশ স্টেশন এফআইআর দার্জ করবো কারণে। আর যেতিয়া তুমি সেই মানুষজনীর প্রাইভেট লাইফটো পাবলিক করে দিছিলা সব মানুষের আগত, মানুষজনে তোমার আসলে অনুরোধ করে ফোন করেছিল যে ভাইটি ভিডিওটো ডিলিট করে দিয়া, আর নহলে মোৰ বিয়া ভাঙি যাব, ঘর বহুত হুলস্থুল লাগবে। তুমি সেইটো নুবুঝিলা, তুমি কি করলা, পয়সার ডিমান্ড করলা। সো কর্মা ইজ এ বিচ, ঘুরি আহে, আমি যোনটো করো আমি বেলেগর লগত সেইটো আমালে ঘুরি আহে। গতিকে এতিয়া তুমি পাই আছা, ভুক্তি আছা, বহুত ছোৱালীৰ জীৱনৰ লগত খেলিলা, এতিয়া সকলোৱে তোমাৰ জীৱনৰ লগত খেলি আছে। সাপোর্ট নকৰো মই, সেইটো বেয়া কথা যে প্রাইভেট ফটো লিক হৈছে। কিন্তু আৰু এটা কথা, প্রাইভেট ফটো লিক হৈছে হয়, ফেসবুক পেজত যেতিয়া ফটোবিলাক দিছিলে ছোৱালীজনী ফটোখন ব্লাৰ কৰি দিয়া হৈছিলে, মই নিজে চাইছোঁ। কিন্তু তুমি ইনষ্টাগ্রামত সেই ছোৱালীজনীক অপেন আপ কৰি দিছা গোটেই ৱৰ্ল্ডৰ আগত, আৰু লাইভ ভিডিঅ'ত আহি কি কৈছা, মোকতো ফেমাছ কৰিছে, এখেতকো কৰক, কেতিয়াও শুধৰি নবলা ন, এনেকুৱাই থাকিবা জীৱনটো। অসমীয়া মানুহ আচলতে ইমান এতিয়া উদ্ভৱ হৈ থকা নাই, তোমাৰ আচল স্বৰূপ সকলোৱে জানিছে। গতিকে মই বিচাৰোঁ, মই এইটো নিবিচাৰোঁ কি তুমি ইউটিউব জগতৰ পৰা নোহোৱা হৈ যোৱা, তুমি জাষ্ট এটা ক্ষমা বিচাৰা মোক বুলি কোৱা নাই, অসমীয়া ৰাইজৰ আগত, আৰু নিজৰ চেনেলটো ষ্টাৰ্ট কৰা ভালকৈ, ধুনীয়াকৈ ভাল কণ্টেণ্ট হয়, এটা অসমীয়া ৰাইজৰ আগততো ক্ষমাটো বান্তা আহে। নীলাজৰ দাঁত চালা জহন নামে যোৱা, নীলাজৰ দাঁত এইবোৰ দেখি পিনি আমাক, আমি মনে মনেহে বনাওঁ, গম পাইছ ন, ঘৰত মনে মনে বনোৱা বস্তু নহয় নহয়। তুমি ডাঙৰক একিটিং কৰি কথা কোৱাটো মানে এইটো হাও লাগিব, গম পাইছানে, আমিও অকে মই ডিলিট কৰি দিম, আপুনি মোক 10,000 টকা দিব লাগিব। এতিয়াতো 10,000 নহ'ব, এতিয়া আপুনি 20,000 দিব লাগিব, 20,000 টকা আপুনি মোক দিব লাগিব নগদ। ভিডিঅ'ত আমি স্বাগতম জনালোঁ আপোনালোকক, দেখিলে বাৰ কথাখিনি শুনিলে, আৰু বাৰ কথাখিনিত মই ভুল বুলি একো ক'বলৈ নাযাওঁ, কাৰণ বায়ে যিখিনি কথা কৈছে শুদ্ধ কথা কৈছে, আৰু লগতে বাৰ কথাখিনিও শুদ্ধ আছিল, আৰু যে সি যে তাৰ ভিডিঅ' কাটাৰ কাৰণে মানুহক দাবী কৰে 2,000 সেনেকৈ পইচা যে দাবী কৰে, তো সেইটো কথাও সঁচা, মই তাৰো প্ৰুফ দি দিছোঁ আপোনালোকক। চ' এইটো সঁচা, আৰু সি মোক ফোন কৰি ক'লে যে ভিডিঅ' তাৰ প্ৰাইভেট কৰিব লাগে, তাৰ মই কিডাল খাই আছোঁ যে তাৰ ভিডিঅ' প্ৰাইভেট কৰিব লাগে দেই। তাৰ কথা মই এতিয়া একো ক'বলৈ, বেছি একো ক'বলৈ নাযাওঁ, কাৰণ তাৰ ৰূপ ৰং চব গম পাই গ'লোঁ। মই এজন মিষ্টাৰ ৰাজাৰ ভিডিঅ' সদায় চাইছিলোঁ, মই ভাল লাগিছিল তাৰ ভিডিঅ' চাই, মানে ক'বলৈ এখন ফেন এটা আছিলোঁ মিষ্টাৰ ৰাজা, বহুত ভালে মানে এটা ফেন আছিলোঁ, মই বহুত সন্মান কৰিছিলোঁ তাক, কিন্তু তেওঁ এই ৰূপ ৰংটো যে দেখিলোঁ মোৰ গাত জুই লাগি গ'ল, মানে এই ৰূপ ৰংটো দেখি মানে কি ক'ম, মানে একদম উল্টা হৈ গ'ল মানে কথাটো, দেখি এতিয়া মানে দেখিব মন নাযায় কিবা কিবি লাগে আৰু। এতিয়া ইউটিউব চেনেল খুলিছে, সি প্ৰাইভেট ভিডিঅ'বিলাক সি এনেকুৱা কিয় কৰিব লাগে, আৰু ইউটিউব চেনেল খুলিছে, সি ইউটিউবত ইউটিউবৰ লগত জড়িত ভিডিঅ' দিয়ক, তাৰ নিজৰ চেনেলৰ লগত জড়িত সি ৰোষ্ট কৰে, ৰোষ্টিং ভিডিঅ' দিয়ক, মাজতে এইবিলাক এখন কি জাবৰ গাল উলিয়াই আনিছে, সেইটো সি ভুল কৰিছে, সেইকাৰণে এনেকুৱাটো হ'বই লাগিব ন, এনেকুৱা হ'বই, তাৰ যোনটো ভুল হৈছে এনেকুৱাটো আহিবই, এইটো পৰিস্থিতি আহি পৰিবই।